নমস্কার বন্ধুসকল, সকলকে মোৰ নতুন ভিডিওলৈ স্বাগত জনাইছোঁ আৰু সকলোকে ভোগালী বিহুৰ বহুতো মৰম আৰু হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি আমাৰ সেউজপুৰ গাঁওখনত থকা এই অংগনবাদী কেন্দ্ৰৰ কাষত থকা এটি সৰু ফিল্ডৰ আমি আজি সকলোৱে গাঁৱৰ ৰাইজে মিলি মেজি বিহু উদযাপন কৰিম। আৰু এই আমাৰ গাঁৱৰ দাদাসকলে যা যোগাৰ কৰি আছে। আৰু এফালে চাওক, বাইদেউসকলো বহি আছে। আৰু এয়া হৈছে আমাৰ সেউজপুৰ গাঁৱৰ ৰাস্তাটো দেখুৱাই দিছোঁ আপোনালোকক। প্ৰথম আৰম্ভণি কৰা হৈছে, আশা কৰোঁ এইটো সদায় প্ৰতি বছৰে আমি আগবঢ়াই নিব পাৰিম। আৰু এইফালে আছে ভোগালীৰ ভোগ আৰু লগতে আছে প্ৰসাদ। কিমাননো আৰু থাকিম কেমেৰাৰ পাছফালে, আপোনালোকৰ মাজলৈ মই অলপ ওলাই দিলোঁ। আৰু হাতত মোৰ এয়া আছে প্ৰসাদ, বুট মগু নাৰিকল আৰু লগতে আছে মোৱা আলু আৰু ৰঙা আলু। খাই কিমান যে টেষ্টি লাগে, আপোনালোকে খাইছে যদি কমেণ্ট কৰি জনাবচোন। আৰু এতিয়া আহি গ'ল চাহ, ৰঙা চাহৰ লগত তিলৰ লাড়ু, তিলৰ পিঠা আৰু নিমকি আছে, লগত আছে ঘিলা পিঠা। আৰু আমি সকলোৱে মিলি এয়া আমি সকলোৱে খাই আছোঁ। আৰু ইয়াত লগতে আয়োজন কৰা হৈছে জলপানৰ ব্যৱস্থা। আৰু এয়া হৈছে দৈ, ক্ৰীম, মুড়ি, চিৰা, বৰা চাউল। আৰু এয়া বাইদেউ চাওক ধুনীয়াকৈ কাটি আছে গুড়। আৰু সকলোৱে হাতে কামে নিজে নিজে লাগি আছে।
বাইদেউ এখার কথা শুনি সৌ বাইদেউ কলে ময়ো গুড় চকলি আছে দে খাও ভালকে খাও ভালকে খাব দেই একদম মজাকে খাব আৰু শেষত সকলোৱে সেৱা লৈছে আৰু এই মেজি যে সকলোৱে অপায় অমংগল দূৰ কৰক অপশক্তিক বিনাশ কৰক আৰু এই মেজি জুয়ে সকলো স্বাভিমানী অসমীয়াক সাহস দিয়ক তাৰে কামনাৰে আপোনাক সকলোকে আকৌ এবাৰ ভোগালী বিহুৰ বহুত বহুত মৰমৰ শুভেচ্ছা জনাইছোঁ আৰু আজিৰ ভিডিঅ'টো আছিলে ইমানে ভিডিঅ'টি চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু যদিহে ভাল লাগিল শ্বেয়াৰ কৰিব ধন্যবাদ।